Hello, my dear aspirants. আশা কৰো সবে ভাল আছে। So, Adda 24/7 Northeast channel আপোনাক স্বাগতম জনাইছো। বাকি আশা কৰো সবৰ খবৰ ভালে আছে, হয়নে? আৰু obviously এইটো সেশন লৈ আইছো মই যত আপোনাক মই পুৰা বুজাম কি আপুনি কেনেকৈ এপ্লাই কৰিব। স্টেপ বাই স্টেপ ফুল ডিটেইল এটা ভিডিও দি আছো আপোনালোকৰ কাৰণে যত মই দেখাম আপোনাক কি আমি ফৰ্ম ফিল আপ কেনেকৈ কৰিম, হয়নে? আৰু ফৰ্ম ফিল আপ কিয় যদি আপুনি মোক খুদে মই আপোনাক কম আসাম পুলিচ ৰিক্ৰুটমেণ্ট যেতিয়া হ'ব আমাৰ, হয়নে? যত আমাৰ 5523 ভেকেন্সিজ ওলাইছে তাৰ ফৰ্ম কেনেকৈ ভৰিম, কি পইণ্টছ আছে যে আমাৰ নোট কৰিব লাগিব, সেইবোৰ সব ডিটেইলছ আপোনাক দিম, ঠিক আছে? সো এণ্ডলৈকে থাকিব, নিশ্চয় ফুল এপ্লিকেশ্যন ফৰ্ম ভৰাব আপোনাক দেখাম মই, চাই থাকিব, ঠিক আছে? সো ষ্টেপ বাই ষ্টেপ দেখাই আছো, এটা ষ্টেপ ফ'ল' কৰিব, আৰামছে আপুনি ফৰ্ম ভৰাই ল'ব পাৰিব, ঠিক আছে? আৰু যোনে ভৰা নাই এই ভিডিঅ' চাই পেলাই আৰু প্ৰব্লেম নহ'ব। সো ষ্টুডেণ্টৰ ৰিকুৱেষ্টত এইটো ভিডিঅ' বনোৱা হৈছে কি ছাৰ ফৰ্ম কেনেকৈ ফিল আপ কৰিম, হয়নে? সো অলপ এটা ভিডিঅ' বনাই দিলে, ডেডিকেটেড ভিডিঅ' য'ত আমি দেখাওঁ কি ফৰ্ম কেনেকৈ ফিল আপ কৰে, সেইকাৰণে এইটো ভিডিঅ'টো লৈ অনা হৈছে আপোনালোকৰ কাৰণে, ঠিক আছে? সো আপুনি ক্ৰম টেব খুলিলে, অ'কে, গুগল খুলিলে ইয়াতে গৈ পেলাই আপুনি লিখি ল'ব আসাম পুলিচ লিখাৰ লগালগ আপোনাৰ ফাৰ্ষ্ট লিংক যে ওলাব, হয়নে? ফাৰ্ষ্ট লিংক যে ওলাই আছে ইয়াতে আপুনি ক্লিক কৰিব ধুনীয়াকৈ আসাম পুলিচৰ। সো এইটো হৈ গ'ল আপোনাৰ ডেশ্ববৰ্ড, ঠিক আছে? এইটো হৈ গ'ল আপোনাৰ মেইন ডেশ্ববৰ্ড য'ত আপুনি দেখা পাই আছে, হয়? ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্ট বৰ্ড আসাম গুৱাহাটী, হয়? ইয়াত আপোনাৰ ফোন নম্বৰ দিয়া আছে আৰু আমাৰ মেইন লিংক যে আমাৰ দৰকাৰী হয় এপ্লাই কৰিবৰ কাৰণে হৈ গ'ল এইটো এপ্লাই হিয়াৰ, হয়নে? ইয়াতে যাব, বাকী একো চাবই নালাগে, ঠিক আছে? ইয়াতে মই ক্লিক কৰিছোঁ। ক্লিক কৰাৰ লগালগ আপোনাৰ এটা পেজ খোল খাব য'ত আপোনাৰ পুৰা ষ্টেপছ দিয়া আছে, ষ্টেপছ টু বি ফলোড। ফাৰ্ষ্ট কি কৰিব লাগিব, আপোনাক ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। নেক্সট আপোনাক লগ ইন কৰিব লাগিব, লগ ইন কৰি পেলাই আপুনি এপ্লাই প'ষ্ট কৰিব, তাৰপিছত আপুনি ডাউনলোড একনলেজমেণ্ট ডাউনলোড কৰি ল'ব পাৰিব, ঠিক আছে? তো ষ্টেপ বাই ষ্টেপ দেখাই আছোঁ, অ'কে? ইয়াতে কিছুমান পইণ্টছ দিয়া আছে, অ'কে? সো দিয়া আছে যে ৰেজিষ্টাৰ ইন দ্য পৰ্টেল ইউজিং ভেলিড মোবাইল নম্বৰ ভেলিড এটা লাগিব আপোনাৰ, ঠিক আছে? আকৌ ৰেজিষ্ট্ৰেশ্যন হোৱাৰ পিছত আপোনাৰ তাতে এটা মেছেজ যাব, মেছেজটো আপুনি ইয়াতে পুট কৰিব, সেই পিনটো ইয়াত পুট কৰিব আৰু লগালগ আপুনি এপ্লাই কৰিব পাৰিব যিকোনো পষ্ট আপুনি বিচাৰে, ঠিক আছে? সো তলত গ'লো, এই ইয়াতে এপ্লাই অনলাইন আহি আছে, ইয়াত ধুনীয়াকৈ আপুনি ক্লিক কৰিব। এপ্লাই অনলাইন ক্লিক কৰাৰ লগালগ আপোনালোকৰ এইটো পেজ খোল খাব, ঠিক আছে? পেজ খোল খাব, ইয়াতে দিয়া আছে লগ ইন আৰু ইয়াতে দিয়া আছে ৰেজিষ্টাৰ, অ'কে? সো আগতো যোনে এপ্লাই কৰিছে ন, যোনে ভাবি আছে কি আগৰ লগ ইন দি আমাৰ কাম হৈ যাব, নহ'ব, অ'কে? ফ্ৰেছ নিউ ৰেজিষ্ট্ৰেশ্যন লাগিব আমাৰ। সো এইটো হৈ গ'ল আমাৰ ৰেজিষ্ট্ৰেশ্যন, ঠিক আছে? সো ফাৰ্ষ্ট আমি ৰেজিষ্ট্ৰেশ্যন কৰিম, তাতে যিকোনো ডিটেইলছ আমাৰ সুধি আছে সেইবোৰ ভৰাম, তাৰপিছত আমি লগ ইন কৰি পেলাই চেক কৰিম আমাৰ বাকী ষ্টেপছ কি কৰিব লাগিব, ঠিক আছে? সো মই ইয়াতে গ'লোঁ ৰেজিষ্টাৰ নাওত, ঠিক আছে? ৰেজিষ্টাৰ নাও ক্লিক কৰাৰ লগালগ আমি দেখা পাব ছাইডত আপোনাৰ ইম্পৰ্টেণ্ট ইনষ্ট্ৰাকশ্যনছবিলাক দিয়া আছে যে পাছপৰ্ট চাইজ ফটোগ্ৰাফ হ'ব লাগিব, হয়নে? ঠিক আছে, ছিগনেচাৰ হ'ব লাগিব, অ'কে? ডকুমেণ্টছ টু বি আপলোডেড, এইবোৰ কিছুমান ডকুমেণ্টছ আছে, চ' এইবোৰ আপোনালোক চাই ল'ব ভালকৈ। আৰু ফৰ্ম ফিল আপ ষ্টাৰ্ট কৰাৰ আগতে আপুনি চব ডকুমেণ্টছবিলাক ৰেডি কৰি থ'ব যাতে পিছত একো প্ৰব্লেম নহয়, ঠিক আছে? এনে প্ৰব্লেম হ'ব নালাগে, বাট ষ্টিল মানে কেতিয়াবা হৈ যাব পাৰে, অ'কে? চ' এইটো হৈ গ'ল আমাৰ ৰেজিষ্ট্ৰেশ্যন ফৰ্ম। ফাৰ্ষ্ট আমি ৰেজিষ্টাৰ কৰিম, তাৰপিছত আমি লগ ইন কৰি পেলাই বাকী ডিটেইলছ ভালকৈ ভৰাম, ঠিক আছে? চ' চেলুটেশ্যন মানে কি আপোনাৰ ইনিচিয়েলছ, মিষ্টাৰ, মোৰ নামে ভৰাই আছোঁ মই, অ'কে? মোৰ নিজৰ ৰেজিষ্ট্ৰেশ্যন কৰি আছোঁ মই, অ'কে? ফাৰ্ষ্ট নেম দিছোঁ ইয়াতে মই, মোৰ নাম শুভাংকৰ, হ'ল? মিডল নাম মোৰ নাই, লাষ্ট নেমত ডাইৰেক্ট গৈ পেলাই মই দি আছোঁ মহন্ত, ঠিক আছে? অ'কে ছাৰ, নামটো ভৰাব হৈ গৈছে। নেক্সট কি হ'ল, মোৰ ফাদাৰ্ছ নেম সুধিছে, ফাদাৰ্ছ নেম ভৰাই লওঁ আমি, ঠিক আছে? ঠিক আছে, মাদাৰ্ছ নেম, নিজৰ মাৰ নাম ভৰাব আপুনি, ঠিক আছে? মাৰ নাম ভৰালোঁ মই। নেক্সট ফোন নম্বৰ, অ'কে? ইয়াতে আপোনাৰ ভেলিড ফোন নম্বৰ লাগিব যে আপোনাৰ পিছত ৰিক্ৰুটমেণ্ট টাইমতো আপোনাৰ বহুত কাম দিব, অ'কে? ফোন নম্বৰ যদি আমাৰ ভুল হৈ যায় চ' আপোনাৰ পিন নাপাব, চ' ফোন নম্বৰ ভালকৈ ভৰাব আপুনি, ঠিক আছে? ইয়াতে মই নিজৰ ফোন নম্বৰ ভৰাই দি আছোঁ, অ'কে? ফোন নম্বৰ হ'ল। তাৰপিছত এমপ্লয়মেণ্ট এক্সচেঞ্জ নম্বৰ, এইবোৰ ইহঁতৰ কাৰণে হয় যোনে এমপ্লয় হয় অলৰেডি ক'ৰবাত কাম কৰি আছে, ইহঁতৰ এক্সচেঞ্জ নম্বৰ আপুনি যদি বিচাৰে ভৰাব পাৰে ইয়াতে, কিন্তু মেণ্ডেটৰী দিয়া নাই। আপুনি য'ত এইটো এষ্ট্ৰিক চাইন দেখাই পাই আছে, ৰেড কালাৰ এষ্ট্ৰিক চাইন, সেইবোৰ হৈ গ'ল আমাৰ মেইন পইণ্টছ, অ'কে? সেইবোৰ যদি দিয়া নাই আপোনাৰ নেচেচাৰী নহয়, ঠিক আছে? নেক্সট হায়েষ্ট কোৱালিফিকেশ্যন, গ্ৰেজুৱেশ্যন দিলোঁ মই। পাৰ্মানেণ্ট ডিষ্ট্ৰিক্ট আমি থাকোঁ কামৰূপ মেট্ৰ', হয়? কামৰূপ মেট্ৰ' হ'ল। জেণ্ডাৰ আপোনাৰ নিজৰ জেণ্ডাৰ ভৰাই ল'ব। কাষ্ট জেনেৰেল, ৰাইট? ডেট অফ বাৰ্থ ভৰাব হ'লে আপুনি ইয়াতে ক্লিক কৰিব, এই আপোনাৰ খোল খাই যাব, হয়নে? চ' ইয়াতে আপুনি ডেট অফ বাৰ্থ ভৰাব ধুনীয়াকৈ, অ'কে? ঠিক আছে, ভৰাই লৈছোঁ, বাছ, অ'কে?
Please check and confirm your details before registration. Data once submitted cannot be changed. So এবাৰ cross check কৰি ল'ব ভালকে কি ডেটা যি আপুনি ভৰাইছে সেইটো ধুনীয়াকৈ মিলি আছে নে নাই ওকে তাৰপিছত ৰেজিষ্ট্ৰেশ্যন ক্লিক কৰিব ৰেজিষ্টাৰ ক্লিক কৰাৰ লগালগ আপোনালোকৰ এটা এইটো ওলাই আহিব ওকে এইটো হ'ল আপোনাৰ ৰিক্ৰুটমেণ্ট আইডি মানে ৰিক্ৰুটমেণ্ট আইডি হয় চ' আপোনাৰ ফোনত আহি যাব লাগে এইটো কিন্তু কেতিয়াবা নাহে ওকে কিছুমান কেছত নাহে চ' আপুনি কি কৰিব ধুনীয়াকৈ ফোন ল'ব আৰু ক্লিক কৰি ল'ব ওকে মেবি পিছত আমাৰ লাগি যাব পাৰে হয়নে চ' সদায় এটা ষ্টেপ আগত থাকিলে ভাল হ'ব আমাৰ কাৰণে হয়নে চ' ধুনীয়াকৈ মই ক্লিক কৰি থৈ দিলোঁ ওকে এতিয়া জাষ্ট ৰখোঁ ঠিক আছে এতিয়া কি হ'ল নেক্সট ষ্টেপ হ'ব আমাৰ গো টু লগইন ঠিক আছে ৰেজিষ্ট্ৰেশ্যন হৈ গৈছে এতিয়া আমি গো টু লগইনত যাম গো টু লগইন ক্লিক কৰাৰ লগালগ আৰু এটা পেজ খোল খাব আপোনাৰ এইটো হৈ গ'ল আপোনাৰ ঠিক আছে ইয়াতে হ'ল আপোনাৰ কমন এপ্লিকেশ্যন পৰ্টেল ইয়াতে আপুনি এপ্লাই কৰিব মানে এইটো হ'ব আমাৰ এপ্লিকেশ্যন ষ্টেপ 2 ঠিক আছে চ' ইয়াতে আপুনি ৰিক্ৰুটমেণ্ট আইডি দিব পাৰিব যে মই ক্লিক কৰিলোঁ সেইটো দিব পাৰিব বা আপোনালোক ফোন নম্বৰ দিব পাৰিব সেইটো বেছি সহজ হ'ব চ' মই নিজৰ ফোন নম্বৰ দি আছোঁ ঠিক আছে ফোন নম্বৰ দিলোঁ আকৌ ইয়াতে ডেট অফ বাৰ্থ দিব লাগিব আপোনাৰ যি আপোনাৰ দিছিলে হয়নে ডেট অফ বাৰ্থটো ভালকৈ ভৰাব নহ'লে এপ্লিকেশ্যনটো নাহে চ' অলপ তললৈ যাওঁ ঠিক আছে ইয়াতে হ'ল মোৰ 23 ঠিক আছে লগ ইন কৰাৰ লগে লগে এইটো হৈ গ'ল আপোনাৰ প্ৰফাইল ওকে এইটো হৈ গ'ল আপোনাৰ ডেশ্ববৰ্ড য'ত আপোনাৰ ফুল ডিটেইল দিয়া আছে হয়নে ডেট অফ বাৰ্থ দিয়া আছে আপোনাৰ ৰাইট আপোনাৰ নাম আহিলে হয় কাষ্টটো দি দিছে ঠিক আছে ইয়াতে আপুনি চিগনেচাৰ ফটো আপলোড কৰিব পাৰিব যদি আপুনি ইয়াতে এডিটত ক্লিক কৰে এডিট ক্লিক কৰি পেলাই আমি ধুনীয়াকৈ নিজৰ চিগনেচাৰ ফটো আপলোড কৰিব পাৰিব এনেও পিছৰ ষ্টেপত আমাৰ আপলোড কৰিমে ওকে এইটো চাই লওঁ এতিয়া ইয়াতে চাবা যদি এইবোৰ হৈ গ'ল আপোনাৰ পোষ্ট ঠিক আছে এইটো হ'ল আপোনাৰ পোষ্ট চ' সাব ইন্সপেক্টৰ পুলিচ আনআৰ্মড ব্ৰাঞ্চ কাৰণে সাব ইন্সপেক্টৰ পুলিচ আৰ্মড ব্ৰাঞ্চ কাৰণে ওকে কমাণ্ডো চ' মোৰ মুঠতে মই বিচাৰিছোঁ আনআৰ্মড ব্ৰাঞ্চত যাবলৈ ছাপ'জ হয়নে চ' ইয়াতে এপ্লাইটো ধুনীয়াকৈ ক্লিক কৰি ল'ম এপ্লাই ক্লিক কৰাৰ লগালগ আপোনাৰ এটা পেজ খোল খাব হয়নে ইয়াতে আপোনাৰ 4টা ষ্টেপ আছে এই 4টা ষ্টেপ ফুলফিল কৰিলে আপোনাৰ এপ্লিকেশ্যনটো একচেপ্ট হৈ যাব ঠিক আছে ফাৰ্ষ্ট ষ্টেপটো চাই লওঁ ডু ইউ হেভ NCC চাৰ্টিফিকেট মোৰ NCC চাৰ্টিফিকেট নাই চ' মই ইয়াতে ন' ক্লিক কৰিম অ'কে যদি আছে আপুনি ইয়াতে টাইপ অফ ডকুমেণ্ট লৈ পেলাই আপলোড কৰি ল'ব পাৰিব ঠিক আছে অ'কে ছেভ এণ্ড প্ৰচিড বহুত ইজি হয় অ'কে চ' এইটো হৈ গ'ল আপোনাৰ এলিজিবিলিটি হয়নে ইয়াতে দিয়া আছে যে মই এলিজিবল হয় কি পোষ্ট কাৰণে এইটো হৈ গ'ল আপোনাৰ পোষ্ট সাব ইন্সপেক্টৰ পুলিচ আনআৰ্মড ব্ৰাঞ্চৰ ঠিক আছে ইয়াৰ কাৰণে মই এপ্লিকেবল হয় চ' ইয়াতে ধুনীয়াকৈ ক্লিক কৰিছোঁ মই এই খোল খাই গৈছে আমি দেখা পাব ইয়াতে একশ্যন এইটো আহিছে য়েল্লো ব্লু ৰেড হয়নে চ' এইটো হৈ গ'ল আপোনাৰ দেখাই আছে কি ইয়াতে আপুনি এপ্লিকেশ্যন ফৰ্মটো এপ্লাই কৰি লৈছে ছেভ এণ্ড প্ৰচিড কৰিব নেক্সট ষ্টেপ কি হ'ল আমাৰ ষ্টেপ 2 আহিলে পোষ্ট চিলেকশ্যন হয়নে চ' পোষ্ট চিলেকশ্যনত আমাৰ ফাৰ্ষ্ট পাৰ্মানেণ্ট ৰেচিডেঞ্চ চাৰ্টিফিকেট লাগিব চ' ইয়াতে মেণ্ডেটৰী দিয়া নাই চ' মই নভৰাওঁ অ'কে ইয়াত দিয়া আছে এজ প্ৰুফ কাৰণে কি দিব লাগিব চ' এজ প্ৰুফত ইয়াতে আমাৰ দিব লাগিব যিকোনো আপোনাৰ ডকুমেণ্ট আছে সেইটো দি দিব পাৰে অ'কে আপোনাৰ বাৰ্থ চাৰ্টিফিকেট হ'ব বাৰ্থ চাৰ্টিফিকেটটো কাম দিব বা আপোনাৰ ভোটাৰ ID সেইবোৰ চব হ'ব আপোনাৰ এজ প্ৰুফ চাৰ্টিফিকেট ঠিক আছে মেক্স চাইজ দিয়া আছে 200 KB অ'কে PDF ফৰ্মেটত আপোনাৰ আপলোড কৰিব লাগিব চ' মই ইয়াতে আপলোড কৰি দি আছোঁ অ'কে চ' ঠিক আছে যদি অলপ বেছি চাইজৰ ফাইল মই আপলোড কৰিব যাওঁ ইয়াতে দেখাই দিয়ে মোৰ মেক্সিমাম ফাইল চাইজ লিমিট ইজ 200 KB ঠিক আছে চ' এইটো অলপ এডিট কৰিব লাগিব চ' লগ পাম আমি 2 মিনিটত অ'কে চ' এতিয়া আমি ডকুমেণ্টছ আপলোড কৰোঁ ঠিক আছে ডকুমেণ্টছ লগত আপলোড কৰি লওঁ ঠিক আছে ইয়াতে এইটো হৈ গ'ল ঠিক আছে ইয়াতে দুটা আপলোড মই অলৰেডি কৰি লৈছোঁ চিগনেচাৰ আপলোড কৰিব লাগে আপলোড কৰি দি আছোঁ মই ধুনীয়াকৈ ইয়াতে গৈ পেলাই এইটো ধুনীয়াকৈ বহাই দিছোঁ ঠিক আছে এইটো বহাই পেলাই আপলোড কৰি দিছোঁ জাষ্ট এটা দেখাই আছোঁ মই আপোনাক কেনেকৈ আপলোড কৰে হয়নে ঠিক আছে এইটো আপলোড হৈ গৈছে অ'কে আপলোড হোৱাৰ পিছত কি কৰিব আপুনি তলত যাব তলত যোৱাৰ পিছত আমি দেখা পাব ইয়াতে ইমেইল এড্ৰেছ খুজিছে আপোনাৰ দিব ইচ্ছা হ'লে আপুনি দিব পাৰে নেশ্যনেলিটিটো ক্লিক কৰিব দিছে নেশ্যনেলিটি হ'ল মোৰ ইণ্ডিয়ান ৰাইট আৰু ৰিলিজন যিকোনো ৰিলিজন আপুনি দিব পাৰে আপোনাৰ যি ৰিলিজন হয় ঠিক আছে অ'কে ছাৰ পাৰ্মানেণ্ট এড্ৰেছত এষ্ট্ৰিক চাইন আছে মানে মেণ্ডেটৰী হয় ভালকৈ পাৰ্মানেণ্ট এড্ৰেছ দিব লাগিব চ' ইয়াতে মই পাৰ্মানেণ্ট এড্ৰেছটো ভৰাই দিওঁ অ'কে ছেম মোৰ কৰস্পণ্ডিং এড্ৰেছো ছেমে হ'ব ঠিক আছে অ'কে ডিষ্ট্ৰিক্ট আহি গৈছে পুলিচ ষ্টেচন নিয়াৰেষ্ট পুলিচ ষ্টেচন হ'ব মোৰ ঠিক আছে পিনটো ভৰাই দিছোঁ মই ছেম হ'ব ইয়াত কামৰূপ মেট্ৰ' পুলিচ ষ্টেচন পিন আকৌ ভৰাই দিব ছেভ এণ্ড প্ৰচিড অ'কে এটা ষ্টেপ দেখাইছোঁ য়েছ চ' ষ্টেপ 3 কমপ্লিট হৈ গৈছে এতিয়া আমি গৈ আছোঁ ষ্টেপ 4 একাডেমিক ডিটেইলছ হয়নে একাডেমিক ডিটেইলছ ভৰাব লাগিব আপোনাৰ চ' ঠিক আছে ছাপ'জ মই ইয়াতে ভৰাই দিছোঁ মোৰ জাষ্ট গ্ৰেজুৱেশ্যনত ভৰাই দিছোঁ ঠিক আছে গ্ৰেজুৱেশ্যন ভৰাই দিছোঁ ছাপ'জ গ্ৰেজুৱেশ্যন
আপনি যিকোনো ইয়াতে ভৰাই দিব পাৰে ওকে জাষ্ট গ্ৰেজুৱেশ্যন ভৰাই পেলাই চাওক যদি আমাৰ হৈ যায় হয়নে আপলোড কৰিব লাগিব আপোনাক নিজৰ মাৰ্কশ্বিটটো ইয়াতে আপলোড কৰি লওক ঠিক আছে আপলোড হৈ যায় য়েছ ছাকচেছফুলি আপলোডেড হৈ গৈছে ঠিক আছে চ' বাকী নভৰাই পেলাই এবাৰ ট্ৰাই কৰি চাওঁ হৈ আছেনে নাই ছেভ এণ্ড প্ৰিভিউ যদি কৰোঁ ঠিক আছে ইয়াতে আমাৰ দিব লাগিব তেতিয়াহ'লে অ'কে ক্লাছ 10 ডিটেইলছ 12 ডিটেইলছ চব দিব লাগিব চ' দি দিওঁ বলক একেলগে দি দিওঁ দি আছোঁ যদি হয়নে ছেবা ঠিক আছে আপলোড কৰি দিওঁ ফাইল অ'কে ঠিক আছে আপলোড কৰিলোঁ ফাইল নেক্সট এতিয়া আমি ক্লাছ 12 ডিটেইলছ ভৰাম নিজৰ ক্লাছ 12 ডিটেইলছ ঠিক আছে অ'কে আপলোড কৰিলোঁ ডকুমেণ্ট হ'ল আমাৰ আপলোড য়েছ ধুনীয়াকৈ চব হৈ গৈছে আপলোড ঠিক আছে চব ডকুমেণ্টছ আমাৰ আপলোড হৈ গৈছে অ'কে ইয়াতে কি আপলোড হোৱা নাই নেকি নাই হৈ গৈছে অ'কে চেঞ্জ আহিছে চাওক আপলোড নকৰিলে আমাৰ আপলোড ওলাব আৰু আপলোড কৰাৰ পিছত আমাৰ চেঞ্জ বুলি ওলাব ঠিক আছে চেঞ্জ ইয়াক ছেভ এণ্ড প্ৰচিড কৰি দিওঁ মই হৈ গৈছে অ'কে ফাইনেলি মোৰ চব ডিটেইলছ ভৰোৱা হৈ গৈছে অ'কে মই যি ফটো দিছোঁ সেইটো ইয়াতে আহি গৈছে ঠিক আছে আপোনালোক নিজৰ ফটো দিব চিগনেচাৰ দিব ভালকৈ ঠিক আছে এবাৰ ক্ৰছ চেক কৰি ল'ব চব ডিটেইলছ ঠিক হৈ আছে নে নাই অ'কে মই কি পোষ্ট কাৰণে এপ্লাই কৰিছোঁ ছাব ইনস্পেক্টৰ পুলিচ ঠিক আছে হ'ল এইবোৰ হৈ গ'ল মোৰ ডিটেইলছ অ'কে ফৰ মাই এডুকেশ্যন এইবোৰ ছাবমিটেড হৈ গৈছে চব হৈ গৈছে ধুনীয়াকৈ এতিয়া কনফাৰ্ম কৰিম আচ্ছা লাষ্টত এইটো দিয়া আছে ট্ৰাইব আকৌ যদি আপুনি ট্ৰাইবত SC যিকোনো ট্ৰাইব দিলে হয় তাৰ আমাৰ ধুনীয়াকৈ এটা চাৰ্টিফিকেট এটা আপলোড কৰিব লাগিব সেইটো কৰাৰ পিছত আপুনি কনফাৰ্ম কৰি ল'ব কনফাৰ্ম কৰিলোঁ লগালগ ইয়াত দেখা পাব আপুনি দেখাই দিছে যে আৰু এবাৰ চেক কৰি ল'ব যাতে পিছত চেঞ্জ নহয় অ'কে ভুল হৈছে যদি কাৰেক্ট কৰি লওক নহ'লে পিছত চেঞ্জ নহ'ব চ' ভালকৈ চাই পেলাই আপুনি অ'কে কৰি দিব অ'কে কৰাৰ লগালগ আপোনাৰ হৈ গ'ল ইউ হেভ ছাকচেছফুলি এপ্লাইড ঠিক আছে চ' মই অলৰেডি এটা পোষ্ট কাৰণে এপ্লাই কৰি লৈছোঁ এতিয়া মোৰ ফোন এটা OTP আহিব সেই OTPটো মই ইউজ কৰি পেলাই বেলেগ পোষ্ট কাৰণে আমি এপ্লাই কৰিব পাৰিম চ' এবাৰ চাই লওঁ কেতিয়াবা ছাৰ্ভাৰ ডাউন হ'লে আমাৰ মেছেজ নাহে বাৰু চ' লেটছ হোপ কি মেছেজ আহি যায় য়েছ আহি গৈছে চ' ইয়াত ধুনীয়াকৈ লিখি দিছোঁ মই 3718 ঠিক আছে মেছেজ আহিলে ইয়াক ছাবমিট কৰি দিছোঁ অ'কে চ' আমি ছাকচেছফুলি এপ্লাই কৰি লৈছোঁ অ'কে মেছেজ আহিব সেইটো দিয়াটো বহুত দৰকাৰী এইটো হ'ল ঠিক আছে ইয়াৰ পৰা আপুনি লগ আউট কৰিব পাৰিব আপোনাৰ ছেশ্যনটো এণ্ড হৈ যাব ঠিক আছে এইবোৰ হৈ গ'ল ডিটেইলছ আপুনি কি কৰিছে এতিয়া একনলেজমেণ্ট ফৰ্ম ডাউন কৰিব হ'লে ক'ৰ পৰা কৰিম ছাৰ ইয়াতে যাব একশ্যন কৰি পেলাই একনলেজমেণ্ট ফৰ্মত ক্লিক কৰি ল'ব ক্লিক কৰিছে ডাইৰেক্ট ডাউনলোড ষ্টাৰ্ট হৈ গৈছে ঠিক আছে ডাউনলোড ষ্টাৰ্ট আমাৰ হৈ গৈছে এতিয়া মই দেখাই আছোঁ কি এটা আমি এটা পোষ্ট অলৰেডি এপ্লাই কৰি লৈছোঁ ছাপ'জ আৰু পোষ্ট মই এপ্লাই কৰিব মন গৈছে সেইবোৰ পাৰিম নে নাই অ'কে চ' যেনেকৈ ইয়াতে দেখাই দি আছোঁ মই যেনেকৈ এইটো হৈ গ'ল ঠিক আছে কনষ্টেবল পোষ্ট এপ্লাই কৰিব বিচাৰিছোঁ মই ঠিক আছে UB AB আৰু AP আৰু ঠিক আছে আনাম ব্ৰাঞ্চ ইন AD আৰু অ'কে চ' ইয়াত মই এপ্লাই ক্লিক কৰিলোঁ এপ্লাই ক্লিক কৰাৰ লগে লগে এইবোৰ আহি যাব এইটো নাই মোৰ তাত এইটো নাই এইবোৰ একো নাই মোৰ তাত ঠিক আছে এইটো কৰি পেলাই মই জাষ্ট ছেভ এণ্ড প্ৰচিড কৰিছোঁ ছেভ এণ্ড প্ৰচিড কৰাৰ লগে লগে আপোনাৰ ইয়াতে আহিব পোষ্ট প্ৰেফাৰেঞ্চ হয়নে প্ৰেফাৰেঞ্চ এটা আহিব আপোনাৰ পোষ্ট প্ৰেফাৰেঞ্চ আপুনি প্ৰেফাৰেঞ্চ দিব লাগিব ফাৰ্ষ্ট প্ৰেফাৰেঞ্চ আপুনি কাক দিয়ে হয়নে মই চব পোষ্ট কাৰণে এলিজিবল হৈ দেখা পাই আছে চ' মই ধৰক ফাৰ্ষ্ট প্ৰেফাৰেঞ্চ দিছোঁ আৰ্মড ব্ৰাঞ্চত ঠিক আছে তাৰ নেক্সট প্ৰেফাৰেঞ্চ দিছোঁ মই ছাপ'জ আনআৰ্মড ব্ৰাঞ্চত আৰু লাষ্ট মই দিছোঁ AP আৰু ঠিক আছে দিলোঁ এইটো হৈ গ'ল আমাৰ প্ৰেফাৰেঞ্চ হয়নে প্ৰেফাৰেঞ্চ আৰু ফাৰ্ষ্ট প্ৰেফাৰেঞ্চ ইয়াক দিছোঁ ছেকেণ্ড এইটো আৰু এইটো হয় তাৰপিছত ছেভ এণ্ড প্ৰচিড কৰি দিব ছেভ এণ্ড প্ৰচিড কৰাৰ লগে লগে আকৌ একে বস্তু আহিব আপোনাৰ চব বস্তু ইয়াতে ভৰাই দিব ছেম ডকুমেণ্টছ আপলোড কৰিব লাগে যি আপলোড কৰি পালে নেক্সট কৰি ল'ব দেখাই দি আছোঁ বাৰু কৰি পালে মই এজ প্ৰুফ কাৰণে ডকুমেণ্ট আপলোড কৰিব লাগে ইয়াতে গ'লোঁ ঠিক আছে এইটো মই আপলোড কৰি দিছোঁ হৈ গ'ল চাওক চেঞ্জ আহি আছে আপলোড হোৱাৰ পিছত ইয়াতে চেঞ্জ আহিব ঠিক আছে ফটো আপলোড কৰিব লাগে ফটো আপলোড কৰি দিছোঁ আপলোড হৈছে নেক্সট চাই লওক ইয়াত আচ্ছা ইয়াত অলৰেডি মোৰ চিগনেচাৰ আছে চ' ইয়াতে আপলোড কৰিব নালাগে আমাৰ ঠিক আছে চেঞ্জ আহি আছে মানে অলৰেডি আপলোড কৰা হৈছে ঠিক আছে হ'ল ইয়াত আকৌ একে বস্তু আপুনি ভৰাব চাই লওক কিবা এটা মিছ হৈ আছে নাই য়েছ ইয়াত ঠিক আছে চব মিলি আছে অ'কে ছেভ এণ্ড প্ৰচিড কৰি দিব ছেভ এণ্ড প্ৰচিড কৰাৰ লগে লগে আপুনি ষ্টেপ 4 আহি পালে অ'কে এইটো হৈ গ'ল আপোনাৰ এডুকেশ্যন ডিটেইলছ হয়নে এইটো কৰি লওক ছেভ এণ্ড প্ৰিভিউ হ'ল এই ফৰ্মটো আমাৰ হৈ গৈছে ঠিক আছে ফৰ্মটো আমাৰ জেনেৰেট হৈ গৈছে জাষ্ট কনফাৰ্ম কৰি দিব
কনফাৰ্ম কৰাৰ লগালগ আপোনাৰ আৰু এটা একনলেজমেণ্ট ফৰ্ম আহি যাব, ইউ হেভ ছাকচেছফুলি এপ্লাইড। হ'ল এপ্লাই, ঠিক আছে। এইটো আকৌ খোল খাই গৈছে আমাৰ, ৰাইট, ডান ডান। চ' এইটো এপ্লাই কৰিছোঁ মই, ইয়াতো একনলেজমেণ্ট ফৰ্ম আমি ডাউনলোড কৰি ল'ব পাৰে কি মই এইটো পষ্ট কাৰণে এপ্লাই কৰিছোঁ। ক্লিয়াৰ? অ'কে, এতিয়া একনলেজমেণ্ট ফৰ্মটো খুলি দেখাই দি আছোঁ মই কি একনলেজমেণ্ট ফৰ্মটো দেখে কেনেকৈ, হয়নে? চ' এইটো হৈ গ'ল মোৰ ফাৰ্ষ্ট একনলেজমেণ্ট ফৰ্ম, ঠিক আছে। এইটো চাওক ইয়াতে ধুনীয়াকৈ আহি গৈছে, আপুনি স্কেনাৰ ইউজ কৰি পেলাই ওলাই ল'ব পাৰিব নিজৰ ডিটেইলছ, ৰাইট। অ'কে, এইটো হ'ল আপোনাৰ ডিটেইলছ। চাওক মোৰ পৰা ডিটেইলছ আহি গৈছে, যি পষ্ট এপ্লাই কৰিছে সেইবোৰ আহি গৈছে আমাৰ, হয়নে? ঠিক আছে, এইটো হ'ল। চ' এইটো যে একনলেজমেণ্ট ফৰ্ম হয় কি য়েছ আপুনি এপ্লাই কৰিছে, ঠিক আছে। এইটো হৈ গ'ল মোৰ প্ৰেফাৰেঞ্চ চাব ইনস্পেক্টৰ পুলিচ নাম ব্ৰাঞ্চ। অ'কে, চ' এইটো হৈ গ'ল এটা, আৰু এটা আমি কৰিলোঁ ডাউনলোড, হয়নে? আৰু এটা আমি ডাউনলোড কৰিছিলোঁ হ'ল এইটো দেখাই দি আছোঁ মই। এইটো হ'ল, এই চাওক তিনিটা পষ্ট কাৰণে প্ৰেফাৰেঞ্চ কৰিছোঁ। চ' আপুনি যিমান পষ্ট বিচাৰে আপুনি এপ্লাই কৰিব পাৰে। অ'কে, চ' ঠিক আছে, আশা কৰোঁ এই ভিডিঅ' আপোনালোকৰ কাৰণে বহুত হেল্পফুল হৈছে, আপুনি এপ্লাই কৰিব পাৰিছে। যদি এপ্লাই কৰিছে নিশ্চয়কৈ জনাব কি পষ্ট কাৰণে এপ্লাই কৰিছে কমেণ্ট ছেকশ্যনত। অ'কে, আৰু কিবা যদি ডাউট আছে নিশ্চয়কৈ আপুনি সুধিব পাৰে, মই চিয়'ৰলি আপোনাৰ ডাউট ক্লিয়াৰ কৰিম। অ'কে, চ' থেংক ইউ, আৰু লগ পাম আমি। আমাৰ ক্লাছটো লাগি আছে আছাম পুলিচৰ বেটচ ক্লাছ, হয়নে? ইউটিউবত ৰেগুলাৰ ছেশ্যন চলি আছে, আহিব একেলগে, আমি একেলগে পঢ়িম। আৰু লাগিলে আপুনি যদি প্ৰিপেৰেশ্যন বুষ্ট কৰিব বিচাৰিছে নিজৰ, চ' আপুনি আমাৰ কিতাপো লৈ ল'ব পাৰে। অ'কে, আডাৰ 247 ৱেবছাইট গৈ পেলাই মই দেখাই দি আছোঁ, আপুনি তাত গৈ পেলাই আপুনি কিতাপো লৈ ল'ব পাৰে, ঠিক আছে। আডাৰ 247 ৱেবছাইট খুলিলে ইয়াতে গ'লে হ'ল, তলত যাব আপুনি ধুনীয়াকৈ দেখা পাব ইয়াতে ষ্টেট এক্সামছত গ'লে আপুনি, অ'কে লোডিং হৈ আছে, ৰ'ব এক ছেকেণ্ড, দেখাই দি আছোঁ মই আপোনাক। য়েছ আহিছে, অ'কে আহিছে। ষ্টেট এক্সামছত যাব, নৰ্থ ইষ্ট ষ্টেটত যাব ধুনীয়াকৈ, ইয়াতে গৈ পেলাই ভিউ অল নৰ্থ ইষ্ট ষ্টেট প্ৰডাক্টছত যাব। ইয়াতে যোৱাৰ লগে লগে আপুনি দেখা পাব ইয়াতে কুইক লিংকছ আছে, ইয়াতে গৈ পেলাই আপুনি বুকছত ক্লিক কৰিব, বুকছ ক্লিক কৰি পেলাই আপুনি এইবোৰ লৈ ল'ব পাৰে। অ'কে, আমাৰ এতিয়া বৰ্তমান আছাম পুলিচৰো কিতাপ আহি আছে, এইটো ADRE বুক কিট হ'ল, ছেম ৱে আছাম পুলিচৰো কিতাপ আহি আছে, আপুনি লৈ ল'ব পাৰে, ঠিক আছে। সেইটো আপোনাৰ প্ৰিপেৰেশ্যন এটা বুষ্টাৰ নিচিনা কাম কৰিব। বাকী আমিতো আছোঁ হেল্প কৰিবৰ কাৰণে এনি টাইম। চ' থেংক ইউ ছ' মাছ, ধন্যবাদ চাবৰ কাৰণে। আশা কৰোঁ এইটো ভিডিঅ' আপোনাৰ কাৰণে হেল্পফুল হৈছিলে। হেল্পফুল হৈছে যদি লাইক কৰি দিব ছেশ্যন, শ্বেয়াৰ কৰিব যাতে বাকী এক্সপিৰিয়েঞ্চো চাই ল'ব পাৰে যোনে এপ্লাই কৰিব বিচাৰিছে, হয়নে? আৰু ছাবস্ক্ৰাইব কৰি থ'ব আমাৰ চেনেল। থেংক ইউ, চি ইউ এণ্ড অল দ্য বেষ্ট, ঠিক আছে। জনাব কমেণ্টছত আপুনি কি এক্সাম কাৰণে প্ৰিপেয়াৰ কৰি আছে। অল দ্য বেষ্ট।